কাশ্যপ্যং মহাদুতিম ধ্যান্তারিং সর্বপাপঘ্নং প্রণতস্মি দিবাকরম। হে মোৰ দেশৰ ল'ৰা ছোৱালীহঁত, তোমালোকে মোক কৰজোৰে কিয় কৰিছা প্ৰাৰ্থনা? কি বাৰু তোমালোকৰ সমস্যা? হে পুৰুষ দেৱতা, জগতৰ এন্ধাৰ নাশ কৰতা, অজ্ঞানী জ্ঞান দিয়তা, সৰ্বশক্তিমান, কলিৰ প্ৰভাৱত পৰি সমস্ত মানৱকুল গতি কৰিছে অন্ধকাৰ ভৱিষ্যতলৈ। অজ্ঞানী আৰু দুৰাচাৰীৰ দপদপনিত মানৱ সমাজে কৰিছে আৰ্তনাদ। হে ইয়াৰ পৰিত্ৰাণৰ উপায় বিচাৰি আমি কৰিছোঁ আবাহন। আমাক বল দিয়া, আমাক শক্তি দিয়া আৰু দিয়া জ্ঞান। তথাস্তু। সৎকৰ্মৰে জীৱনৰ পাতনি মেলা। জয় তোমালোকৰ অনিবাৰ্য। এখনি গাঁও প্ৰকৃতিৰ অফুৰন্ত পৰিৱেশত, পাহাৰ নৈ নিজৰা গছ গছনিৰে ভৰা এখনি গাঁও, নাম হ'ল সত্যপুৰ। এই গাঁৱৰ যুৱক সুন্দৰ আৰু যুৱতী অপূৰ্বা। তেওঁলোকে লগ লগৰে হাতে দেখে সপোন। তেওঁলোকে সমাজৰ পৰা দুষ্কৃতি দানৱক ধ্বংস কৰি গাঁওখনলৈ কঢ়িয়াই আনিব আৰ্থিক সচ্ছলতা আৰু। সুন্দৰ, কোৱা। আমি আৰু কিমান দিন এনেদৰে নাচ গান কৰি থাকিম? আমি বাৰু সংসাৰ পাতিব নেলাগিবনে? চোৱা ৰূপা, উপযুক্ত বয়সত সংসাৰ পাতি লোৱাটো সমাজৰ ধৰ্ম। কিন্তু সমাজত আজি যি উচ্ছৃংখলতা আৰু অৰাজকতা চলি আছে, গতিকে আগতে আমি সমাজখন ঠিক কৰি ল'ব লাগিব, তাৰ পিছতহে। সুন্দৰ, অপৰূপা, সুন্দৰ, অপৰূপা, সুন্দৰ, অপৰূপা। আমি দুয়ো একেলগে দেখো ৰঙীন সপোন। আমি দুয়ো একেলগে দেখো ৰঙীন সপোন। তুমি মোৰ মৰমৰ মইনা, তুমি মোৰ আকাশৰে তুমি মোৰ মৰমৰ মইনা, তুমি মোৰ আকাশৰে লাগি কপিলে লিহিৰি বিৰিনা, মৰম লাগি কপিলে তোমাৰ মৰমে মোক যে কপালে দুয়োৰে ভুলিয়া মন, দুয়োৰে ভুলিয়া মন। সে আমি দুয়ো আজি সপোন মগন,
আমি গুৰু আজি গুৰু সপোন মন তুমি মোৰ মৰমৰে মইনা তুমি মোৰ আকাশৰে জোন তুমি মোৰ মৰমৰে মইনা তুমি মোৰ আকাশৰে জোন মই দুষ্কৃতি মই মহাকাল মই জমকাল ভাল কাম ভাল নীতি মই নকৰা পছন্দ কলিযুগত চলিছে মোৰ ৰাজত্ব